हेलो फ्रेंड्स मोर चेनेलলৈ আপোনালোকক স্বাগতম জনাইছো। মই আজি একেবাৰে সহজ উপায়েৰে ঘটি হাত কেনেকৈ বনাব পাৰি সেইটো দেখাম। এই ঘটি হাতটো লেন্থ লৈছো মই 6 ইঞ্চি ইফালৰ পৰা 6 ইঞ্চি এনেকৈ লৈ মই সমান কৰি লম। এটো মই বৰ্তমানে এটা হাতৰ কাৰণে বনাইছো, তাৰ পিছত আকৌ আৰু এটা হাতৰ কাৰণে বনাম, কাৰণ এটোত বেছি অলপ কাপোৰ লাগে সেই কাৰণে। এতিয়া হাতটো বনাবলৈ মই তো স্লিভৰ আৰ্ম হোলটো এনেকৈ জুখি লম। ইয়ালৈকে 7 আহিছে আৰু ফিটিং লাইনৰখিনি বেলেগ 2 ইঞ্চি এক্সট্ৰা। এতিয়া স্লিভছটো ডাউন কৰিম 3 ইঞ্চি এনেকৈ চিন্দি ল'ম। এতিয়া আৰ্ম হোলৰ মেজাৰমেণ্টটো দি দিম ইয়াত 7 ইঞ্চ। এতিয়া স্লিভছৰ দিম এনেকৈ। এইটো প্ৰথমতে মই এটা প্লেন স্লিভ বনাই লৈছো, সাধাৰণ হাত এইটো হাতৰ পৰা মই কেনেকৈ পপ স্লিভছ বা ঘটি হাত বনাব পাৰি সেইটো দেখাম। ইফালে 2 ইঞ্চি মাৰ্জিনৰ কাৰণে এক্সট্ৰা কৰি লৈছো আৰু আৰ্ম ৰাউণ্ড হয় 6.5 আৰু ইয়াতো 2 ইঞ্চি এক্সট্ৰা কৰি লৈছো। এটো এতিয়া প্লেন স্লিভ হৈ গ'ল, নৰ্মেল স্লিভছ। ইয়াৰ পৰা মই এতিয়া ঘটি হাত কেনেকৈ বনাম সেইটো দেখাম। এই মাৰ্জিনৰ পৰা কমেও 4 বা 5 ইঞ্চি লাগিব এইটো হাত বনাবলৈ। আৰু তলৰ ফালে মই আধা ইঞ্চি কমাই লৈছো। এতিয়া ওপৰৰ ফালে লাগিব 1.5 ইঞ্চি। এটো এতিয়া মই চিনডাল আঁকি দেখাইছো কিমানখিনি বেছি লৈছো। এতিয়া এইখিনিৰ পৰাই মই এই স্লিভছটোৰ নিচিনাকৈ স্লিভ শেপ দি দিলে হৈ যাব, ওপৰৰ লগত মিলাই দিলে। মতে মই কাটিং কৰি ল'ম। ইয়াত মই 2 ইঞ্চি সিধা কৰি ৰাখিছো কাৰণ এইখিনি মাৰ্জিনত যাব। মতে কাটিং কৰি ললো। এই স্লিভত এক্সট্ৰা কাটিং দৰকাৰ নাই সন্মুখৰ ফালে। ইয়াৰ দৰে মই দুটা স্লিভছ বনাই ললো আৰু মেইন কাপোৰটো মই কাটি ললো। মেইন কাপোৰটো অলপ চুটি হয়, সেই কাৰণে মই ইয়াত জইন দিবলৈ কাপোৰৰ পিচ লৈ লম। এতিয়া এই 4টা পিচ মই জইন কৰিম চাৰিওফালে। হাতৰ 4টা ফালে মই দি দিম। মই জইন কৰি ললো আৰু লাইনিঙৰ লগতো এটাচ কৰি ললো। এই ফালৰ পৰা 4 ইঞ্চি মই দূৰত্ব ৰাখিম। এফালে সমানে 4 ইঞ্চি মই এনেকৈ দি লম। এই 4 ইঞ্চিৰ পৰা মই কুচ দিয়াৰ আৰম্ভ কৰিম। ইফালে কুচ দিয়া হৈ গৈছে আৰু তলৰ ফালেও সেই একেটা জোখতে মই কুচখিনি দি দিম। প্ৰথমতে মই আৰ্ম হোলৰ লগত একে হৈছে নে নাই মই জুখি চাম। যদি কমিছে তেনেহ'লে 2এটা কুচ খুলি দিম আৰু যদি বেছি হৈছে 2এটা কুচ দি দিম। মই জুখিবলৈ মই ঠিকে পালো। তলৰ ফালেও কুচখিনি এনেকৈ দি ল'ম। এইটো মই এটা ব্লাউজৰ বাবে বনাইছো হাতটো স্লিভছটো। সেই ব্লাউজটোৰ ভিডিঅ' মোৰ চেনেলত পাব, গতিকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব, তেতিয়া সকলোকে আগে পাই যাব। ইয়ালৈকে কুচ দিয়া হৈ গৈছে। এফালেও মই জুখি চাম।
ইয়াত স্লিভছ ৰাউণ্ডতকৈ কমেও 1 ইঞ্চি বেছি থাকিব লাগিব। এইটো ঠিকেই আছে। এতিয়া মই ইয়াত ডিজাইনিং কৰিব লাগিব। তাৰ বাবে এইটো পটি আছিলে, ব্লাউজটোৰে পটি হয় এইটো। তাৰ লগত মই এইটো লাইনিঙৰ পটি লৈ লৈছোঁ। প্ৰথমতে মই এইটো উল্টা চাইডত লৈ এইটো চিলাই কৰি ল'ম কাষত। এতিয়া চিধা কৰি লৈ এটা চিলাই মাৰি ল'ম ওপৰত। এই চিলাইটো লাইনিঙত পৰাকৈ চিলাব লাগিব। এতিয়া কাষত এটা চিলাই কৰি ল'ব লাগিব মেইন পটিটোৰ। এতিয়া এক্সট্ৰাখিনি কাটি দিম এনেকৈ। এতিয়া এইটো এনেকৈ সমান কৰিম। কৰি মই ইয়াতকৈ লাইনিঙৰ কাপোৰটো আধা ইঞ্চি ৰাখি বাকীখিনি কাটি দিম। ইয়াতকৈ বেছিকৈ মই লাইনিঙৰ কাপোৰটো আধা ইঞ্চি ৰাখিম, কাৰণ সেই আধা ইঞ্চি চিলাইৰ কাৰণে লাগিব। এতিয়া এইটো স্লিভছটোত এটাচ কৰিম এনেকৈ। স্লিভছটোৰ মই ওলোটা ছাইডত এইটো এনেকৈ ৰাখিছোঁ। এই চিলাইটো মই প্ৰথমতে কোচ দিবলৈ যিটো চিলাই মাৰিছিলোঁ তাৰ ওপৰতে এনেকৈ মাৰি যাম। চিলাই হৈ গ'ল। এতিয়া পটিটো ওপৰৰ ফালে এনেকৈ লুটিয়াই দিম চিধা চাইডলৈ। লুটিয়াই কাষত এটা চিলাই মাৰি ল'ম। সেই চিলাইটোৰ ওপৰতে মাৰিম। তাৰপিছত আমাৰ স্লিভছটো ৰেডি হৈ যাব। এইটো চুটি ঘটি হাত হয়। বেছি কাপোৰ থাকিলে দীঘল ঘটি হাতো বনাব পাৰি। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু এনেকুৱা ধৰণৰ নতুন ভিডিঅ' পাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। মোৰ চেনেলত সকলো ধৰণৰ লেডিজ, সৰু ল'ৰা ছোৱালীৰ কাপোৰ সকলো ধৰণৰ চিলোৱা হয়। সকলো ধৰণৰ ভিডিঅ' পাই যাব। থেংক ইউ ফৰ ৱাচিং।